Yes. Beda? Beda. Wah, wow, oh, masih gimana lagi? Boleh saya jalan? Oh, iya, iya. Itu gede ya, konser karena sabar ini masih nggak ini nih tuh tipe aja. Nandat dan bilangan tandat ini tuh tipe tandat. Kita kok sih udah sih, mana itu mana gimana kita kesana sih, kita bisa deh. Kali itu mana yang nolong muka aku dari kau ya, balik dulu ya nasun itu ya, dibalas itu ya, dibalas. Mau kali itu mana pakai ya, kali dua kali kali pun mana gimana ya? Namaskar sokolke firina apnaloke dekise happy eta video banale memory test boli bahut kage prashna kudile aru uttor dilu moi aji moi bhabisu moi kichuman prashna kudu niki je eta tai bahut mane putoni mari thake jane boli memory test koribo nori tai paribo e amar ase moi bhabisu eta IQ test kora jane niki ki koy IQ test enu ba hobo je moi ketoman prashna kudim ek mane eta kom bisake IQ test mane dhorok ketoman dutan prashna kudim প্রশ্ন তো যদি প্রশ্ন কেটা উত্তর দিব পারে মানে অধিকখিনি যদি উত্তর দিব পারে তেতিয়া মই সারপ্রাইজ এটা দিম তাইক আৰু যদি তাই নহারে মানে তাই লতিবাৰ ডিল কৰিব লাগিব আৰু কি লাও তাৰ পিছত যদি তাই কি কৰিব তাই ন বলক হ্যাপি কি কৰিছ বহুত বনা তুমি আছে বা কি কৰিছ মই আজি কিবা এটা টেষ্ট এটা লৈছো তোমাৰ কাৰণে টেষ্ট এটা লৈছো পরীক্ষা এটা এটা তোমার প্রশ্ন সুদা যাব পারিলে তুমি যদি পারা তোমার কাছে সারপ্রাইজ এটা দিন আর যদি নোয়ারা তো তুমি কোয়াশন কি করবে বলো এইটে ভিডিও ভিডিও কল নয় ভিডিও ধুনিয়া হয়েছে রে কোয়া তুমি দিল নর নো দিল মানে এটা টেস্ট হব আইকিউ টেস্ট তোমার আইকিউ টেস্ট তুমি তো সব জানা দেখা রেখে আজি গম পাওয়া যাব কিমান আছে আইকিউ বেশি নুখুদ বাৰু পাঁচটা পাঁচটা মই সুধিম আৰু পাঁচটা প্ৰশ্ন মই ৰেডি কৰিছোঁ একচুৱেলি পাঁচটাই সুধিম যদি তুমি তিনিটাও পাৰা তোমাৰ কাৰণে ছাৰপ্ৰাইজ এটা থাকিব ছাৰপ্ৰাইজ ভাল ছাৰপ্ৰাইজ কিবা এটা ছাৰপ্ৰাইজ ফটোৱা নহয় আছে দিয়া য়েছ অৰ নকৰি এই ছাৰপ্ৰাইজত তেওঁ নকয় নহয় য়েছ আই কিউ আই কিউ আই কিউ মানে তোমাৰ ধৰা কিছুমান প্ৰশ্ন আৰু তুমি জানা নাজানা সেইটোৱে জানিব লাগে আই কিউ বুলি নহয় মানে নৰ্মেলে প্ৰশ্নবোৰ কিন্তু তুমি জানিব লাগে মোৰ হিচাপত জানিবা তুমি হ'ব ন য়েছ নহ'লে তুমি কোৱা মইতো দিমান নাই কিবা ভাল কিবা ৰেচিপি বনাই খাবা আৰু নমস্কাৰ গাইজ যিহেতু মই ক'লোৱে অলৰেডি এটা টেষ্ট পাতিম এতিয়া টেষ্টটো হ'ল আই কিউ টেষ্ট যিটো প্ৰশ্ন সোধা হ'ব প্ৰশ্নকেইটা মই ৰেডি কৰি থৈ দিছোঁ পাঁচটা প্ৰশ্ন এইটো সিহঁতি সুধিম এতিয়া সিহঁতি যদি পাৰে পাৰিব লাগে মোৰ হিচাপত ইমান টান নহয় এতিয়া তাই যদি পাৰে মই যদি অধিকাংশ পাৰে মানে তিনিটাও পাৰে মই তাইক ছাৰপ্ৰাইজ এটা দিওঁ কালি ছানডে কালি দিম আৰু ছাৰপ্ৰাইজটো আৰু যদি নোৱাৰে তাইক দিয়ে সুধি ল'ব আপুনি আপোনালোকে সুধি ল'ব যদি কি ভাবাই নাই মানে হাৰাৰ কথা ভাবাই নাই বহুত পজিটিভ হৈ আছে এতিয়া চাওঁ আমি এতিয়া ষ্টাৰ্ট কৰোঁ চাওঁ খাই লওঁ চাওঁ লগতে একেলগে আৰু মোক যে আজি কুৱেশ্যন দিবলৈ আহিছে মোক যে গামোচা চামোচা একো দিয়াই নাই খাই লওঁ তাৰপিছত প্ৰশ্নটো সুধিম প্ৰশ্নকেইটা একচুৱেলি অসমীয়াত এতিয়া সোধাটো মই বনাইছোঁ যদিও অলপ ভুলভ্ৰান্তি হ'ব পাৰে প্ৰশ্নত আৰু বা ভুলভ্ৰান্তি হ'লে বা কথাত আপোনালোকে বেয়া পালে সেইটো আৰু ক্ষমা কৰি দিব আৰু হয় নাই আচ্ছা প্ৰথম প্ৰশ্নটো হ'ল প্ৰথম প্ৰশ্নটো সুধিছোঁ যে ভাবি লোৱা তুমি এখন স্কুলৰ শিক্ষক হয় শিক্ষয়িত্ৰী হয় আৰু তোমাৰ ক্লাছত ছাত্ৰ এজন আছে ছাত্ৰজনৰ এখন হাতত গোটেইকেইটা আঙুলি নাই তো সেই ছাত্ৰজনক তুমি কি উপদেশ দিবা বা কি পৰামৰ্শ দিবা
যিটো জানিব বিচাৰিছোঁ মানে টেটৰ মাষ্টৰ বুলি মাষ্টৰনি বুলিয়ে ধৰা তুমি টেটৰ মাষ্টৰ নাই ডি এল এটো টেট পাছ কৰিছা ন মুঠতে তুমি ক্লাছ ফাইভত পঢ়োৱা মানে ল'ৰাটো ইমান ডাঙৰো নহয় যে মানে হেৰি হয় মানে ধৰা ক্লাছ ফাইভৰে ষ্টুডেণ্ট মানে তুমি কি পৰামৰ্শ দিবা বা কি কি ক'বা মানে ল'ৰাজনক মই ক'ম বেটা তুমি যে স্কুল আহিছা এয়াই তোমাৰ কাৰণে মানে বহুত মানে সাহস মটিভেট কাৰণে ক'বা নেকি মটিভেট কৰিব মটিভেট হ'ব নে নহয় নহয় সেইটো বাৰু মটিভেট সেইটো দিম আৰু ছাজেশ্যন দিম যে কি তুমি আৰু ভালকৈ পঢ়া তুমি ইমানখিনি যে কষ্ট কৰিছা আৰু কষ্ট কৰা তুমি ভাল ভাল এটা মানে তুমি ফলাফল পাছলৈকে পাবা সেনেকৈ ক'ম মানে মই সেইটোতো সেইটোৱেতো উপদেশ হ'ল মোৰ যে কি তুমি মানে আঙুলি নোহোৱাকৈ যে তুমি স্কুললৈ আহিছা ইমানখিনি তুমি মানে মানুহে আঙুলি থাকিও আজিকালি নাযায় স্কুললৈ স্কুলত গৈছে আঙুলি নোহোৱাকৈ তো সেইটোৱে ক'ম ন মই যে কি তোমাৰ তুমি যে ইমান মানে কষ্টত মানে আহিছা যে তোমাৰ ইমান পঢ়াৰ প্ৰতি আগ্ৰহ তুমি আৰু অকণমান মানে ভালকৈ পঢ়া তুমি যাতে আগলৈ মানে ভাল সুনাম কঢ়াই আনিবা আৰু স্কুলখনলৈ যিমানখিনি পাৰোঁ মানে মোৰ ফালৰ পৰা মই তোমাক কৰিম মানে কিবাকিবি যদি দৰকাৰ হয় মোৰ ফালৰ পৰা মই তোমাক সেনেকৈ ক'ম আৰু মন বোলে হৈছে নেকি ৰাইজ এইটো মানে উত্তৰটো ভুল হ'ল কি কোৱা ফাল্টু নেকি তোমাক মই কি সুধিছোঁ তোমাৰ এজন ছাত্ৰ আছে তুমি শিক্ষয়িত্ৰী ছাত্ৰজনৰ এখন হাতত গোটেইকেইটা আঙুলি নাই তাৰপিছত তুমি কি উপদেশ দিবা সেই ছাত্ৰজনক সেয়াই যে কি আঙুলি নোহোৱাকৈ যে স্কুলত তুমি পঢ়িব আহিছা এতিয়া বুজি পোৱা নাই এতিয়া আপোনালোকে বুজি পাইছেনে নাই মই নাজানো এতিয়া প্ৰশ্নটো আছিলে প্ৰশ্নটোত কোৱা হৈছে যে ল'ৰাজনৰ এখন হাতত গোটেইকেইটা আঙুলি নাই এখন হাতত গোটেইকেইটা আঙুলি নাথাকে নহয় দুখন হাততে থাকে নহয় এইটোতো আই কিউ এখন হাতত পাঁচটা আঙুলি থাকে দুখন হাততে গোটেইকেইটা আঙুলি থাকে তো মই কৈছোঁ কি এখন হাতত গোটেইকেইটা আঙুলি নাই সেইটো নৰ্মেল সেইটো একো প্ৰব্লেম নাই নহয় তুমি ভাবিছা তেনেকৈ ভাল লাগিল বাৰু আমি কেনেকৈ পৰামৰ্শ দিয়ে সেইটো আমি গম পালোঁ আৰু তথাপি উত্তৰটো ভুল হ'ল যিহেতু মানে এতিয়া চাৰিটা প্ৰশ্নৰ এটা ক্ৰছ হৈছে আমি ছেকেণ্ড প্ৰশ্নটো লৈ আহিছোঁ ছেকেণ্ড প্ৰশ্নটো ছেকেণ্ড প্ৰশ্নটো আৰু ডেঞ্জাৰ ছেকেণ্ড প্ৰশ্নটো হ'ল ভাৰত আৰু পাকিস্তানৰ বাউণ্ডেৰীত ভাৰত পাকিস্তানৰ বৰ্ডাৰত চীন দেশৰ এৰোপ্লেনখন উৰি গৈ আছে এৰোপ্লেনখন মানে পেছেঞ্জাৰ গাড়ী মানে মানুহ লৈ যোৱা এৰোপ্লেন তো গৈ থাকোঁতে প্ৰথমতে বাওঁফালৰ ইঞ্জিনটো বিকল হৈ পৰিলে বিকল হৈ পৰাৰ পিছত অলপ গৈ পিনে সোঁফালৰ ইঞ্জিনটোও বিকল হৈ পৰিলে দুটা ইঞ্জিন থাকে দুটা ইঞ্জিনে বিকল হৈ পৰিলে বিকল হৈ পৰাৰ পিছত অলপ দেৰি পিছত গৈ পিনে ফ্লাইটখন মানে ক্ৰেছ হৈ গ'ল ক্ৰেছ হৈ যোৱাত বাচা মানুহখিনি এতিয়া ক'ত মানে অন্তিম ক্ৰিয়াখিনি কৰিব কেনেকৈ কৰিব মানে অন্তিম ক্ৰিয়াখিনি লৈ যাব লাগিব নিজৰ নিজৰ কাণ্ট্ৰিত লৈ যাব জোৰ জোৰ আছিলে ফেমিলি লৈ যাব প্ৰশ্নটো আছে ইণ্ডিয়া পাকিস্তানৰ বৰ্ডাৰত হৈছে এইটো আৰু তাততো মানুহো নাথাকে নহয় তেনেকৈ এনে অলৰেডি প্লেনত ক্ৰেছ হওঁতে মানুহ ইঞ্জৰ হৈ গৈছে মৰিছে অলৰেডি তো এইখিনি সেনেকৈ আৰু মৰি সেইখিন তাতে আৰু হেৰি হৈ যাব আৰু কোনে আনিবগৈ আৰু তাক তেনেকুৱাতো নহয় কাৰণ চব মানুহ নমৰে কোনোবা হ'লেও বাচিব তাৰপিছত তোমাৰ কি হ'ব যে তেনেকুৱা হওক মানে ধৰা কিছুমান নিয়ম নীতি থাকেতো যে তোমাৰ কিছুমানে সেইটো দফনাই দিয়ে কিছুমানে জ্বলাই দিয়ে এইবিলাক কিবা থাকে তো এতিয়া মানে ঘৰৰ মানুহ হ'লেও সেইটো তুমি নিজে ভাবি লোৱা আৰু কি হ'ব পাৰে নহয় নহয় সুধি দিলোঁ সেইটোৱে কৈছোঁ যে কি মানে তোমাৰ
হেৰি কি বুলি কয় এনেতো গম পাব প্লেনখন ক্ৰেছ হৈছে বুলি, তো নিউজতো আহিবই আৰু তেহেঁতৰতো আইডেণ্টিও থাকে, হেৰিখিনি লৈ কিনে ঘৰৰ মানুহবিলাক গৈ কিনে লৈ আনিব আকৌ সিহঁতক, আনি কিনে তাতে দফনাব, নহ'লে তাতে যদি ক'ৰবাত মানে জেগা চেগা থাকে তাতে হ'লেও হেৰি কৰিব মানে কৰিব আৰু কিবা। ইণ্ডিয়া ভাৰত পাকিস্তানৰ বৰ্ডাৰত এখন চীন দেশৰ এৰোপ্লেন এখন গৈ আছে, এৰোপ্লেন এখন গৈ থাকোঁতে প্ৰথমতে বাওঁফালৰ ইঞ্জিনটো বিকল হ'ল, তাৰপিছত গৈ পিনে সোঁফালৰ ইঞ্জিনটো বিকল হ'ল আৰু অলপ পিছত মানে ক্ৰেছ হৈ গ'ল, মানে যিহেতু দুটা ইঞ্জিনে বিকল হ'ল, ক্ৰেছ হৈ যোৱাৰ পিছত যিখিনি মানুহ বাচি গ'ল তো সেইখিনি এতিয়া ক'ত অন্তিম ক্ৰিয়াটো ক'ত কৰিব সিহঁতৰ? সেয়া হ'ব হেৰি কি বুলি কয় এনেতো ক্ৰেছ হোৱাটো খবৰটো পালে ঘৰৰ মানুহ আহি লৈ যাব আকৌ নিজৰ নিজৰ জেগাত, নহ'লে তাতে ক'ৰবাত এডোখৰ জেগাত কৰিব আকৌ ঘৰৰ মানুহে খবৰ কেনেকৈ পাব? আৰে ক্ৰেছ হৈছে বুলিতো পাবই ন। এতিয়া ৰাইজ মই কথাটো কওঁ যে উত্তৰটো আপোনালোকে পাইছে চাগে, উত্তৰটো হ'ল ভুল। উত্তৰটো হ'ল ভুল। এতিয়া মই চাহ খাই লওঁ। যিখিনি মানুহ বাচি গ'ল সেইখিনি ক'ত অন্তিম ক্ৰিয়া কৰিব? বাচি যোৱা মানুহখিনি হস্পিটেলত যাব, দাম দুটাকে দিলো দুটা ইমান মানে মাথাৰ কেটিকেল লগাই সুধিছে নহয়, মানে মোৰ চাৰপ্ৰাইজটো এনেই কৰিছে, নহ'লে আকৌ সুধিব গ'লে চাৰপ্ৰাইজটো অসমীয়াত সোধাটো একচুৱেলি বেছি অলপ টান হৈ যায়, কাৰণ মানে মানে তুমি এটা ৰুমত সোমাইছা, ৰুমটো আন্ধাৰ মানে কাৰেণ্ট নাই হা, বহুত আন্ধাৰ ৰুমত, এটা তোমাৰ পাইছা চাগে লেম্প থাকে যে লেম্প মানে লেম্প লেম্প এটা আছে ৱৰ্কিং কণ্ডিশ্যনত আৰু, তাৰপিছত নিউজ পেপাৰ এখন আছে, বাতৰি কাকত এখন আছে আৰু আছে তোমাৰ কাঠ খৰিৰ যোনটো হেৰি থাকে যে গুড়িটো, কাঠ খৰিৰ গুড়িখিনি আছে। এতিয়া তুমি ৰুমত এণ্ট্ৰি মাৰিছা, ৰুমটোত সোমাইছা, সোমাই পিনে তুমি প্ৰথম কোনটো বস্তু জ্বলাবা? হাতত খালি তোমাৰ এডালেই মেষ্টিক আছে, লেম্পটো জ্বলাম, লেম্পটো জ্বলাই কিনে তোমাৰ বাতৰি কাকত যে সেই কাঠৰ গুড়াখিনি জ্বলাই দিম। লেম্পটো জ্বলাই উঠি বাতৰি কাকচ মানে লেম্পটো ফাৰ্ষ্টে জ্বলাম, কাৰণ এটাইতো আছে ন কাঠি, লেম্পটো জ্বলাম, লেম্পটো জ্বলাই উঠি কিনে লেম্পৰ পৰাই আকৌ মানে তোমাৰ কাগজখনে দি এই কাঠৰ গুড়াটো আছে কৈছে যে কাঠৰ গুড়াখিনি দি দিম জ্বলাই, হৈ গ'ল। মই বাৰু আৰু এবাৰ কোৱেশ্চনটো আৰু এবাৰ ৰিপিট কৰিম, কি কোৱা কৈছে চাৰপ্ৰাইজটো ধৰি ৰখাৰ কাৰণে এটা আন্ধাৰ ৰুম, ৰুমটোত তুমি সোমাইছা, তাতে এটা লেম্প দেখা পাইছা, এটা এখন নিউজ বাতৰি কাকত এখন দেখা পাইছা আৰু কাঠ খৰিৰ গুড়ি অলপ আছে, তোমাৰ হাতত অকল এটা মেষ্টিকে আছে, তেতিয়া তুমি প্ৰথম কোনটো বস্তু জ্বলাবা? কেটা আছে মেষ্টিক, এটা
প্রথম মেস্টিকটোহে জ্বলাব, তাৰ পিছতে বাকীবিলাক জ্বলাব। মই সুধিছিলো প্ৰথম কোনটো জ্বলাব, এনে আন্দাজত মাৰি দিছিলো মানে। ডকাইত এজন পুৰা কলা ড্ৰেছ পিন্ধি আহিছে মানে, কলা মানে শ্বাৰ্ট কলা, পেণ্ট কলা, কোট কলা, টুপি কলা, মুখত মাস্ক পিন্ধিছে কলা, চব কলা পিন্ধি পিনে কলা হৈ ওলাইছে মানে। ৰাস্তাত গৈ আছে অকলে, মানে শুনচান ৰাস্তা আৰু, শুনচান ৰাস্তাত গৈ আছে অকলে অকলে গৈ আছে। অকলে অকলে গৈ থকাত অপজিটৰ পৰা এখন গাড়ী আহিছে মানে, গাড়ী মানে তোমাৰ হেৰি আৰু এচ ইউ ভি এখন আহিছে, স্কৰপিঅ' নিচিনা পুৰা ক'লা মানে, ক'লা পুৰা মেট ব্লেক মানে পুৰা ক'লা। আৰু মানুহজনে মানে হেডলাইটো অফ কৰি দিছে মানে, আহিছে আৰু এনেকৈ আহে ভাই ভাল, হেডলাইটো অফ কৰি আহিছে মানে। তো আহি পুৰা স্পীডত আহিছে, স্পীডত আহি মানে এই মানুহজন যে ডকাইতজন আহি আছিলে, এই ডকাইতজনত জাষ্ট আগত ব্ৰেক মাৰিছে মানে, চিটকে পুৰা মানে ৰখাই দিছে মানে। কেনেকৈ মানে নকত হেৰি পিন্ধি আহিছে নহয়, গ্লোভছ পিন্ধি আহিছে, ক'লা গ্লোভছ পিন্ধি আহিছে, মুখত মাস্ক পিন্ধি আহিছে, ক'লা বাছি থাকিব হাতত কিবা পকা বস্তু নিছে চাগে, হাতত নিয়া নাই, পকা বস্তু নলয় মানে, তাৰ মানে মানা আছে বাৰু। বাচ্চাখনৰ চাউটখনৰ নিয়া নেকি, চকু চকু দুবা যে লিখিছে, চকু দুবা চকু নাই, মানে চানগ্লাছ পিন্ধি আছে কলা পৰা, মানে বস্তুটো হৈছিলে কিন্তু মানে দিনত হৈছিলে কথাটো, মই যে কাহিনীটো হৈছিলে শেষৰ প্ৰশ্নটি, এজন শিক্ষক, শিক্ষকৰ ওপৰতে বেছি প্ৰশ্ন আছে, শিক্ষক শিক্ষকজন মানে নতুনকৈ নিযুক্তি পাইছে আৰু অসম চৰকাৰত, তাৰ মানে স্কুলখন মানে পথাৰ এখন পাৰ হৈ পিনে স্কুলখন মানে ঘৰৰ ওচৰতে ডাঙৰ পথাৰ কিন্তু মানে, তো এদিন মানে সি ওলাই গ'ল ক্লাছ কৰিব, 9টামানত ক্লাছ থাকে, তো এনেকুৱা গ'ল আৰু 9টামানতে ওলাই গ'ল আৰু ওচৰতে যিহেতু, তো ওলাই গ'ল, ওলাই যোৱাৰ পিছত আধা গ'ল, আধা যোৱাৰ পিছত মানে একদম ডাঙৰ বৰষুণ মানে, ধাৰাসাৰ বৰষুণ মানে, কণ্টিনিউৱাছ নন ষ্টপ বৰষুণ মানে, তো এতিয়া সি কি কৰে, এতিয়া আহিবও নোৱাৰে ঘূৰি, আৰু মানে সি ছাতি নিয়া নাই, ৰেইনকোট নিয়া নাই, ৰুমাল নিয়া নাই, একোৱে নিয়া নাই মানে, মানে হেৰি কৰিব মানে, তো সি ভাবিলে দেৰি হৈ যাব ক্লাছ, তো 9টাত ওলাইছেহে, দেৰি হ'লে এইফালে অসম চৰকাৰে আকৌ কিবা ব্যৱস্থা লৈ ল'ব পাৰে, সেইকাৰণে মানে মানুহজনে
বই থাকিলে মানে টেটক কৰা আছে নেকি টেটক সব টেট অসম সরকার আন্ডাজ করে আছে তো মানে দেরি করব নাতে মানে গই আছে ইমান গই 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 পালে গই স্কুল স্কুল পোৱাৰ পিছত ক্লাসত গই পালে গই পালে সি ক্লাসও লব ললে আর সি যে গই পালে গই পোৱাৰ পিছত কিন্তু তার একডালও চুলি মানে তিতা নাই মানে কেনে গলি হেলমেট পিন্ধি গৈছে হেলমেট হেলমেটো নাই মানে হেলমেট কি সাইকেল বাইক বাইক নিলে নিব স্কুল খোজকাঢ়ি খোজকাঢ়ি গৈছে পথাৰৰ মাজেদি গৈছে পথাৰত কচুপাত দিলে গৈছে মাথাত কচুপাত তোমাৰ পথাৰত ক'ত গৈছো সেই পুখুৰী চুখুৰী একো নাই মানে তোমাৰ হেৰি আৰু ফাগুনৰ ছিজন আৰু মানে একো হেৰি নাই ল'ব লগা একো নাই পথাৰৰ বতাহতে শুকাই গ'ল চাগে বতাহত তেনেকৈ নুশুকাই নহয় কণ্টিনিউছ বৰষুণ গৈ পোৱালৈকে বৰষুণ দিয়ে আছে ক'ত শুকাব কাৰোবাৰ ঘৰত সোমালৈকে নে শুকুৱাই ল'লে চাগে পথাৰত কাৰ ঘৰ পাইছা তুমি পথাৰত ঘৰ নাথাকে নে মানে খালী পথাৰ আৰু বৰ খাটা কৈছোঁ সুধিছে দেই কৈছোঁ মই একদম মাথাটো পূৰা মাৰিছোঁ আৰু দেই চাৰিটা সুধিছোঁ দুটা পাৰিছে দুটা পাৰা নাই এইটো লাষ্ট প্ৰশ্ন সেইদিনাখন নগ'ল স্কুল ঘূৰি আহিলা নেক্সট দিনাখন গ'ল আরে মো কলুয়ে গয়ে পালে খালি তার এডালো চুলি মানে তিতা নাই মানে কেনে কি বা করু কি পিন্ধি গেছিল স্কুলত যে পিন্ধি যায় মাস্টরে শার্ট প্যান্ট শার্ট তো খুলি মাথাত লৈ ললে ওয়াটার প্রুফ আছিল শার্ট তো বুদ্ধ আৰু তেনেকৈ যাব নোৱাৰে নহয় গেঞ্জি গেঞ্জিও পিন্ধা নাই মানে শার্ট পিন্ধিব লাগিব আৰু খালী ক্লাছ কৰিব লাগিব নিয়ম নাই ন তেনেকৈ মাথা পৰা ওলাইছো চাইছো মানে মই অসমীয়াত ওলাইছো পাৰিব নে নোৱাৰিব কমেণ্ট কৰক তাৰ জেগাত ডাব্লিকেট এজনী গুচি গ'ল চাগে মই আশা দেখা নাই মানে উত্তৰটো এতিয়া মই ছাৰপ্ৰাইজটো দিম বুলি কৈছোঁ এতিয়া মই ছাৰপ্ৰাইজটো দিম বাৰু কাৰণ ছাৰপ্ৰাইজটো মই পাৰিব বুলি ভাবিছিলোঁ মই যদি ৰেডি কৰি থৈছোঁ আনচাৰটো কৈ দিওঁ বাৰু কি হ'ব মই কোৱা কিটাই হয় তুমি এনেকৈ আছা চাগে আনচাৰটো মোৰ মানুহটো টপা আছিলে টপা আছিলে তাৰ চুলি এটা কেনেকৈ দি দিব চুলিয়ে নাই মানুহটো বুজিলা বুঝলে আজি পাঁচটা প্ৰশ্নৰ ভিতৰত দুটাহে পাৰিলে মই যিহেতু মই ছাপ্লাই দিম বুলি কৈছিলোঁ আৰু ছাপ্লাইটো যিহেতু মই অলৰেডি এটা প্লেন কৰিছোঁ চ' সেইকাৰণে মই হাৰিলে বুলিও ছাপ্লাইজটো দিমে বাৰু মোৰ মতে আৰু বাকী আজিকালি কি কয় আজি শুনিবা কালি কি কয় সেইটো তাই জানিব আৰু আৰু মানে এইটো ক'ব নোৱাৰে মানে যিহেতু কোনখন দিয়া হেৰি কৰা এইবোৰ ক'ব নোৱাৰে কালি দিনটো আচ্ছা সেইটোৱে ভাল হ'ব মোৰ তেনেকৈ ছাপ্লাইজ কালি দিনটো মানে মানে নহ'লে মোক কিবা কৈ থাকিব এই বাল্টিটো লৈ আনাচোন এইটো হেৰি কৰাচোন সেইটো হেৰি কৰা মোৰ কালি দিনটো মানে ফুৰি আৰু একদম কালি ৰবিবাৰ কালি খুব মানে ধুনীয়াকৈ আৰু যিবোৰ উপৰি মই ছাপ্লাইজ এটা আছে সেইটো বাৰু আপোনালোকে লাগিব ছাপ্লাইজটো আজি নাই ছাপ্লাইজটো কালি পাব কালি পাব মানে কেমেৰাতে গৈছোঁ মানে কেমেৰা চাই ক'ব লাগিব আৰু ছাৰপ্ৰাইজটো হ'ল যে কালি ৰবিবাৰ চ' কালি আমি ৰঘুপতি চিনেমাখন চাব যাম এনেই খেলখন খেলালা তেতিয়াহ'লে হাৰিলোঁ জিকিব বুলি ভাবিছোঁ দাদা পাৰিব বহুত মানে এইবিলাক ক্ষেত্ৰত বহুত জানে যায় তো মই ভাবিছিলোঁ পাৰিব বুলি আজি অলপ কিবা হেৰি নাখালে চাগে কাম কৰি আছিলে যে সেইকাৰণে সেইটো মোৰ এক্সপেক্ট আছিলে পাৰিব বুজান বহুত মানে এইবিলাক ক্ষেত্ৰত বহুত জানে যায় তো মই ভাবিছিলোঁ পাৰিব বুলি আজি অলপ কিবা হেৰি নাখালে চাগে আজি
আজি ভিডিওটো ইয়াতে হেক কৰিম বুলি ভাবিছো। আশা কৰো আজি ভিডিওটো চাই আপোনালোকে ভাল পাইছে। তো ভিডিওটো ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিব, নতুন হলে সাবস্ক্রাইব। তো অতি সোনকালে নতুন এটা ভিডিও হৈতে লগ পাম। তেতিয়ালৈকে বি সেফ, বি হেপি, বাই বাই।